নমস্কার পুৱাৰ প্ৰথমটো খবৰৰ সৈতে ষ্টুডিঅত মই নৱগগৈ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে অসম লাইভ 24 আৰু এনবি নিউজৰ ডিজিটেল পেজ আৰু এই মুহূৰ্তত দিছো এটা ডাঙৰ খবৰ যে অসমীয়া যুৱতীয়ে গা ধোৱা ভিডিঅ' গোপন ভিডিঅ' সংগ্ৰহ কৰিছিল 2 পাখণ্ডই আৰু তাৰ পাছতেই বাংলাদেশী পৰ্ণ পেজত সেই ভিডিঅ' আপলোড কৰিছিল আৰু তাৰ পাছতেই অসমৰ এনেদৰে এতিয়া নগাঁৱৰ পৰা 2 পাখণ্ড যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে নগাঁৱত গ্ৰেপ্তাৰ হৈছে নসিবুদ্দিন আৰু সমান্তৰালভাৱে মুৰ্তাজা আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এই মুহূৰ্তত অসমীয়া যুৱতীৰ গোপন ভিডিঅ' আপলোড কৰা 2 যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে গোপন ভিডিঅ' সংগ্ৰহ কৰি আপলোড কৰিছিল বাংলাদেশী পৰ্ণ পেজত আৰু গ্ৰেপ্তাৰ নসিবুদ্দিন আৰু মুৰ্তাজা হাছান নামৰ 2 পাখণ্ডক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে নগাঁও চহৰৰ খুটিকটিয়াৰ পৰা গ্ৰেপ্তাৰ কৰা হয় 2 যুৱকক আৰু এগৰাকী মহিলাই গা ধোৱা ভিডিঅ' ভেণ্টিলেটৰ পৰা আবদ্ধ কৰিছিল কেমেৰাত আবদ্ধ কৰিছিল 2 পাখণ্ডই মহিলাগৰাকীয়ে চিঞৰ বাখৰ কৰাত ৰাইজে খেদি খেদি আটক কৰে 2 যুৱকক আৰু সেই যে ভিডিঅ' সেই ভিডিঅ' বাংলাদেশী পৰ্ণ পেজত আপলোড কৰিছিল বহু অসমীয়া যুৱতীৰ গোপন ভিডিঅ' মোবাইলত আবদ্ধ কৰিছিল 2 পাখণ্ড যুৱকে আৰু ধৃত মুৰ্তাজা আৰু নসিবুদ্দিনৰ মোবাইল ফোন ইতিমধ্যে জব্দ কৰিছে আৰক্ষীয়ে আৰু বৰ্তমান দুয়োকে নগাঁও আৰক্ষীয়ে আটক কৰি চলাইছে জেৰা অব্যাহত ৰাখিছে নগাঁও আৰক্ষীয়ে নগাঁৱত গ্ৰেপ্তাৰ কৰা হৈছে 2 পাখণ্ড যুৱকক অসমীয়া যুৱতীৰ গোপন ভিডিঅ' আপলোড কৰা 2 যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু গোপন ভিডিঅ' সংগ্ৰহ কৰি আপলোড কৰিছিল বাংলাদেশী পৰ্ণ পেজত আৰু গ্ৰেপ্তাৰ কৰা হৈছে নসিবুদ্দিন আৰু মুৰ্তাজা হাছানক এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ আমি কিছু দৃশ্যাংশ দেখাইছোঁ নিশাই গ্ৰেপ্তাৰ কৰা হৈছে 2 যুৱকক অসমীয়া যুৱতীৰ গোপন ভিডিঅ' সংগ্ৰহ কৰি বাংলাদেশী পৰ্ণ পেজত আপলোড কৰিছিল এগৰাকী মহিলাই গা ধুই থকাৰ অৱস্থাত গোপনে কেমেৰাত আবদ্ধ কৰিছিল সেই ভিডিঅ' আৰু তাৰ পাছতেই বাংলাদেশী পৰ্ণ পেজত আপলোড কৰিছিল আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত যেতিয়া হৈচৈ লাগে তাৰ পাছতেই ৰাইজে খেদি খেদি কৰায়ত্ব কৰে আটক কৰে এই 2 যুৱকক 2 পাখণ্ড যুৱকক লম্পট 2 যুৱক নসিবুদ্দিন আৰু মুৰ্তাজা ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে নগাঁও আৰক্ষীয়ে নিশাই গ্ৰেপ্তাৰ কৰিছে এই 2 যুৱকক আৰু বহু অসমীয়া যুৱতীৰ গোপন ভিডিঅ' মোবাইলত আবদ্ধ কৰিছিল এই 2 পাখণ্ডই নগাঁও চহৰৰ খুটিকটিয়াৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে 2 পাখণ্ড যুৱকক অসমীয়া যুৱতীৰ গোপন ভিডিঅ' আপলোড কৰা 2 যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু গ্ৰেপ্তাৰ কৰি নগাঁও আৰক্ষীয়ে প্ৰাৰম্ভিক তদন্ত অব্যাহত ৰাখিছে আৰু জব্দ কৰিছে 2 পাখণ্ডৰ মোবাইল ফোন আৰক্ষীয়ে জব্দ কৰিছে আৰু তাৰ পাছতে তদন্ত অব্যাহত ৰাখিছে এই 2গৰাকী পাখণ্ডৰ নাম হৈছে এগৰাকী নসিবুদ্দিন আৰু আনগৰাকীৰ নাম হৈছে মুৰ্তাজা হাছান এই 2 পাখণ্ডই কৰিছে নিৰ্লজ্জ কাণ্ড আৰু সেই নিৰ্লজ্জ কাণ্ড হৈছে যে অসমীয়া যুৱতীয়ে গা ধুই থকাৰ ভিডিঅ' গোপন ভিডিঅ' সংগ্ৰহ কৰি বাংলাদেশী পৰ্ণ পেজত আপলোড কৰিছে আমি কিছু দৃশ্যাংশ দেখাইছোঁ